নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 11 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, চ' ফাৰ্ষ্ট যিটো আমাৰ নিউজ আছে ইট ইজ এবাউট নোবেল পিচ প্ৰাইজ। চ' ইয়াতে মানুহগৰাকীৰ নাম আছে মাৰিয়া কৰিনা মাছাডো। চ' মাৰিয়া কৰিনা মাছাডোই কি কৈছে যে ভেনিজুৱেলাত যিটো ডিক্টেটৰশ্বিপ আছিলে সেই ডিক্টেটৰশ্বিপটোৰ এগেইনষ্টে মাত মাতিছিলে আৰু তাৰ পৰা কেনেকৈ ফ্ৰম দ্য ডিক্টেটৰশ্বিপ টু ডেমক্ৰেচি তেওঁ কি কৈছিলে ভেনিজুৱেলাত এষ্টাব্লিছ কৰিছিলে বা তেওঁ লিড লৈছিলে বা তেওঁৰ যিখিনি ধৰি লওক কাম আছিলে সেই কামখিনিয়ে এই ক্ষেত্ৰত এই ট্ৰেন্সফৰ্মেশ্যনটো আনিবৰ কাৰণে বহুত সুবিধা কৰিছিলে। চ' ডিক্টেটৰশ্বিপত কি আছিলে যে চব গোটেই কথাটো হৈছে যে ৱৰ্ল্ড ইজ ফ'কাছিং অন ডেমক্ৰেচি, ৱৰ্ল্ড ইজ ফ'কাছিং অন ৰিডিউচিং ক্লাইমেট চেঞ্জ। চ' আমি এই যিটো নোবেল প্ৰাইজ আছে এই নোবেল প্ৰাইজৰ যিকেইটা থিম আছে মানে কোনকেইটা থিমৰ কাৰণে পালে, যেনে ধৰি লওক কোৱাণ্টাম কম্পিউটিঙৰ কাৰণে পালে ফিজিক্সত, আমাৰ যিটো মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্ক আছে তাৰ কাৰণে আমাৰ পালে কেমেষ্ট্ৰিত। তাৰপিছত ধৰি লওক পিচ প্ৰাইজটো আমি যিটো দেখিলোঁ যে ফ্ৰম দ্য ডিক্টেটৰশ্বিপ টু ডেমক্ৰেচি, তাত যিটো ভেনিজুৱেলাত এষ্টাব্লিছ কৰিলে তাৰ কাৰণে পাইছে পিচ। চ' গতিকে এই যিখিনি কথা আছে যে যোনকেইটা থিমৰ কাৰণে নোবেল পুৰস্কাৰ পায় সেই থিমকেইটা আপোনালোকে কিন্তু মনত ৰাখিব। আৰু সেইটো আপুনি এতিয়া যদি APSC মেইনছৰ পেপাৰখন চায় তাতো আপুনি দেখিব যে 2024 তাৰ যিটো ফিজিঅ'লজি বা মেডিচিন তাত যিটো ধৰি লওক নোবেল পুৰস্কাৰ পাইছিলে সেই মানুহজনৰ নামটো আহিছে 1 নম্বৰ কাৰণে, বুজি পাইছেনে? আৰু সেই যিটো টপিক আছিলে যে মাইক্ৰ' RNA, সেই মাইক্ৰ' RNA বিষয়ে 15 নম্বৰ কুৱেশ্যন এটা আহিছে। চ' হুইচ ইণ্ডিকেটছ ডেট দ্য নোবেল পিচ প্ৰাইজ ইন অল দ্য fields and their topics and their themes are very important for APSC as well as UPSC. চ' গতিকে এতিয়া ৰিচেণ্টলি যিকেইটা নোবেল পুৰস্কাৰ পালে অকল মানুহকেইজনৰ নামেই নহয়। চ' মই সেইটো ক্লাছত বাৰে বাৰে কৈছোঁ যে যেতিয়া ফিজিঅ'লজি হয় বা কেমেষ্ট্ৰি হয়, যেতিয়া ফিজিক্স হয়, এই ফিল্ডকেইটাত মানুহৰ নামতকৈ সেই থিমটো বেছি ইম্পৰ্টেণ্ট হয় যে কিহৰ কাৰণে পালে, কোনটো ব্ৰেক থ্ৰু এনেকুৱা তেওঁলোকে দিলে যিটো কাৰণে ধৰি লওক সমাজৰ বা পিপুলছৰ লাভ হ'ল, যে যিটো কাৰণে ধৰি লওক তেওঁলোকক নোবেল পুৰস্কাৰ দিলে। আৰু বাকী যিটো ধৰি লওক আমাৰ লিটাৰেচাৰ আছে, ইকনমিক্স আছে, চ' গতিকে ইয়াৰ কাৰণে আমাৰ কি হৈছে বা পিচ আছে, ইয়াৰ কাৰণে মানুহজনৰ নামটো খুব ইম্পৰ্টেণ্ট হয়, বুজি পাইছেনে? এজ ৱেল এজ দেয়াৰ থিমছ। চ' গতিকে আপোনালোকে এইটো মনত ৰাখিব যে আইৰন লেডি অফ ভেনিজুৱেলা মাৰিয়া কৰিনো মাছাডো ইজ ইনষ্ট্ৰুমেণ্টেল টু ট্ৰেন্সফৰ্মিং দ্য ছ'চাইটি ফ্ৰম দ্য ডিক্টেটৰশ্বিপ টু দ্য ডেমক্ৰেচি। চ' এতিয়া যিহেতু আমি এটা ভেলু পাই গ'লোঁ মানে যে ৱৰ্ল্ডে কি কোনটোৰ ওপৰত ভেলু মানে কি, এটা প্ৰিফাৰেঞ্চ, যে কোনটো বস্তুৰ ওপৰত তেওঁলোকে কি কৈছে প্ৰায়ৰিটি দিছে বা প্ৰিফাৰেঞ্চ দিছে, সেইটো হৈছে ডেমক্ৰেচি। ত' হোৱাট ইজ ডেমক্ৰেচি? ডেমক্ৰেচি ইজ দ্য ৰুল বাই দ্য পিপল, বুজি পাইছেনে? বাই ইলেকশ্যন বা উইথ দ্য ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন। চ' গতিকে ইয়াতে ডেমক্ৰেচি এটা 3-4টা পাৰ্ট আছে, যে পলিটিকেল ডেমক্ৰেচি মানে য'ত ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজি হ'ব, ফেয়াৰ এণ্ড ফ্ৰী ইলেকশ্যন হ'ব ৰেগুলাৰ বেচিছত, আৰু পিপুলছৰ দ্বাৰা ইলেক্টেড গভৰ্ণমেণ্ট এখনে পিপুলছকে ৰুল কৰিব, দেট ইজ কল্ড মানে পলিটিকেল ডেমক্ৰেচি। ইট ইজ মানে যিটো ধৰি লওক আমাৰ আব্ৰাহাম লিংকনে কৈছিলে ইন দ্য গুটেনবাৰ্গ স্পীচ, দ্য গভৰ্ণমেণ্ট অফ দ্য পিপুল বাই দ্য পিপুল ফৰ দ্য পিপুল, বাট দিছ ইজ দ্য নেৰ' ডেফিনিশ্যন অফ ডেমক্ৰেচি। চ' গতিকে যাৰ যদি আমি ৱাইডাৰ স্কেলটো চাওঁ এইটো হৈছে যে ছ'চিয়েল ডেমক্ৰেচিও আছে। ছ'চিয়েল ডেমক্ৰেচি মানে ছ'চাইটিত যিটো ইকুৱেলিটি আছে, ইকুৱেল অপৰচুনিটি আছে, সেইটো আমি এষ্টাব্লিছ কৰিব লাগিব। তাত যিটো ছ'চিয়েল জাষ্টিছ আছে সেইটো কাৰণে আমি পজিটিভ ডিছক্ৰিমিনেশ্যন কৰিব লাগিব। চ' বুজি পাইছেনে? চ' গতিকে সেইটো হৈছে ছ'চিয়েল ডেমক্ৰেচি। চ' ডেমক্ৰেচিৰ ওপৰত মানুহে এতিয়া জোৰ দিছে, সেইকাৰণে কি কৈছে যে যিজন মানুহে ডেমক্ৰেচিটোক এষ্টাব্লিছ কৰাত সহায় কৰিছিলে তেওঁক নোবেল পুৰস্কাৰ দিছে। চ' গতিকে পলিটিকেল ডেমক্ৰেচি, ছ'চিয়েল ডেমক্ৰেচি, ইকনমিক ডেমক্ৰেচি। ইকনমিক ডেমক্ৰেচি মানে যাৰ যিটো ধৰি লওক ইকনমিক অপৰচুনিটি বা যিটো ধৰি লওক আমাৰ ইকুৱেল অপৰচুনিটি ফৰ পাৰ্চুইং ইয়ৰ অন্টাৰপ্ৰিনাৰশ্বিপ বা ইয়ৰ বিজনেছ, সেইটো ডেমক্ৰেচি থাকিব লাগিব, বুজি পাইছেনে? বা যিটো ইনকম ইনইকুৱেলিটি আছে সেইটো কমিব লাগিব, ইকনমিক যিটো ধৰি লওক পাৰ কেপিটা ইনকম সেইটো বাঢ়িব লাগিব, ইনইকুৱেলিটি কমিব লাগিব, ইনইকুৱেলিটি ইন ইনকম এজ ৱেল এজ কনজাম্পশ্যন, দেট ইজ কল্ড দ্য ইকনমিক ডেমক্ৰেচি। তাৰ কাৰণে ইজ অফ ডুইং বিজনেছ লাগিব, ইজ অফ লিভিং লাগিব, যাতে শ্বেল্টাৰ পায়, তেওঁলোকে খোৱা বোৱা, ছ'চিয়েল মানে এনাৰ্জি ছিকিউৰিটি, ফুড ছিকিউৰিটি, এই গোটেইখিনি লাগিব, তেতিয়াহে ইকনমিক ডেমক্ৰেচিটো এষ্টাব্লিছ হ'ব।
So both the political democracy, social democracy and economic democracy all are very important for the present aspect বা present context of the world scenario. So হেতু কাৰণে কি কৈছে ডেমক্ৰেসি যোনে এস্টাবলিশ কৰিছে তেওঁ নোবেল পুৰস্কাৰ দিছে আৰু এটো ঘোষণা কৰি দিছে যে we value democracy. বুজি পাইছেনে সো গতিকে ইয়াৰ পৰা আমি অকল এনেকুৱা নহয় যে এটো পালে কিয় পালে সো হেতু মনত ৰাখিব লাগিব যে why this lady has got the Nobel Prize, what she has done, and what she has done, is it very important for us, is it for important for our future, হেতু বহুত ইম্পৰ্টেন্ট হয় বুজি পাইছেনে সো এই ধৰণে আপোনালোকে অকমান এনালাইসিসটা কৰিব যে তেওঁ কিহৰ কাৰণে পালে কিয় পালে আৰু তেওঁ যিটো কাৰণে পালে হেতু আজিৰ দিনত কি প্ৰয়োজনীয়তা আছে আমাক ডেমক্ৰেসি কিয় লাগে মানে বুজি পাইছেনে আজিৰ দিনত যিখিনি সমস্যা আছে এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে ডেমক্ৰেসি কিয় লাগে ফৰ এক্সাম্পল আমি কৈ আছো যে ইউনাইটেড নেশনৰ যিখিনি ধৰক সিকিউৰিটি কাউন্সিল আছে সেই কাউন্সিলৰ মাত্ৰ 5 জন মানুহ আছে কিন্তু ওয়াৰ্ল্ডত ধৰিলে 700 কোটি মানুহ আছে সো গতিকে 5খন নেশনে কেনেকে গোটেই পৃথিৱীৰ সিকিউৰিটি কাৰণে মানে গ্যাৰান্টি ল'ব পাৰে সো গতিকে ইয়াত ডেমক্ৰেসি নাই মানে বুজি পাইছেন ডেমক্ৰেসি মানে কি পিপলছ অফ পাৰ্টিসিপেশন ইকুৱেল পাৰ্টিসিপেশন ফেয়াৰ পাৰ্টিসিপেশন এখন কন্টিনেন্টে নাই তাত আফ্ৰিকা কন্টিনেন্টৰ পৰা কোনো মানুহ নাই ইন ইউনাইটেড নেশন সিকিউৰিটি কাউন্সিল ফৰ এক্সাম্পল মানে সাউথ আমেৰিকাৰ পৰা কোনো মানুহেই নাই in United Nations Security Council so gotike ta democracy nai mane so gotike hekane India ki koi thake India as well as all the south corporate people okay tekhetor common background ami sabo lage so gotike jodi background sounds born in 1967 in a wealthy family in Caracas kanki Venezuela rajdhani khon naam ase Caracas. So Machado graduated in industrial engineering and holds a master's in the finance. In 1992, she founded the Atenea Foundation to aid children. Okay, so her political awakening came amid Venezuela's polarization, leading her to co-found SUMED in 2002, an NGO focused on electoral transparency. So the role of NGO to apnake eto example likhibo pare. कारण कि आम GS पेपर 2 आम कि आছিলে যে रोल ऑफ सिविल सोसाइटी रोल ऑफ NGO এইবিলাক বহুত ইম্পৰ্টেন্ট হয় দে आर থাৰ্ড পিলাৰ অফ ডেমক্ৰেসি কাৰণ কি আমি কি দেখিছো যে আমাৰ ইয়াত ট্ৰায়াঙ্গুলাৰ পাৰ্টিসিপেশন লাগিব ট্ৰায়াঙ্গুলাৰ পাৰ্টিসিপেশন গভৰ্নমেন্টে সদায় কি কৰিব ফেসিলিটেটৰ গভৰ্নমেন্টে কি কৰিব ফেসিলিটেট কৰিব কাৰণ কি গভৰ্নমেন্টৰ ওচৰত সেই মেচিনাৰীটো আছে যেটো এডমিনিষ্ট্ৰেচন বুলি কৈছো তেওঁলোকে ফেসিলিটেট কৰিব তেওঁলোকে সাপোৰ্ট দিব যে ধৰক ট্ৰেড লাইসেন্স উলোৱা সাৰ্টিফিকেট উলোৱা কিবা পাৰমিশন উলোৱা হেবিলাক গভৰ্নমেন্টে কৰিব কিন্তু মেইন যিখিনি ইনভেষ্টমেন্ট আছে সেইখিনি কৰিব প্ৰাইভেটে এটা ইয়াতে প্ৰবলেমটা আহি গল হেতু হৈছে যে লাষ্ট মাইল ডেলিভাৰী সো গতিকে কোনোবা একদম বহুত ভিতৰত থকা এখিনি মানুহ আছে বা গাঁও আছে ব্যক্তি আছে তেওঁলোকৰ এডুকেশ্যন কম তেওঁলোকৰ ডেভেলপমেন্ট কম তেওঁলোকৰ কানেক্টিভিটি ইস্যু আছে সো গতিকে যিটো আমাৰ পলিসি আছে যিখিনি ধৰক আমাৰ ওয়েলফেয়াৰ স্কিমস আছে বা ওয়েলফেয়াৰ যিখিনি আমাৰ প্ৰভিজনস আছে দে আৰ নট বিং ডেলিভাৰ্ড টু দিস আন্তোদয়া মানে যিখিনি একদম মানে দুখিয়া বুলি কম বা আমি কম যে ভালনাৰেবল সেকশন আছে তেওঁলোকলৈকে নাই পোৱাগে এতিয়া both the government as well as private doesn't have that capacity and skill and that privilege to reach this last mile delivery so তাৰ কাৰণে আমাক কোন লাগিব NGO বিলাকৰ এটা সেই যেটো গ্ৰাউন্ড লেভেলত তেওঁলোকৰ এটা নেটৱৰ্ক থাকে তেওঁলোকৰ লগত থাকে ভলান্টিয়াৰ্স সো সেই কাৰণে কি হয় যে ইন্ডিয়াত লাষ্ট মাইল ডেলিভাৰী যেটো ইস্যু আছে তাৰ কাৰণে সলিউশন হিচাপে আমি ক'ব পাওঁ যে ৰুৰাল এডমিনিষ্ট্ৰেচনটো ভাল কৰিব লাগিব PRI টো ভাল কৰিব লাগিব মানে যেটো পঞ্চায়তী ৰাজ সিস্টেম আছে আৰু ইয়াৰ উপৰিও আমি NGO খিনি কি কৰিব লাগিব লেভাৰেজ কৰিব লাগিব তেওঁলোকক আমি স্ট্ৰেংথেন কৰিব লাগিব সো এটো বহুত ইম্পৰ্টেন্ট হয় দ্যাট ইজ কল্ড ট্ৰাইপাৰ্টাইট কোঅপাৰেশন যে প্ৰাইভেট গভৰ্নমেন্ট এজ ওয়েল এজ NGO বা সিভিল সোসাইটি সো দিকে এই কথাটো আপোনালোকে ইয়াৰ ক্ষেত্ৰটো আপোনালোকে দেখিছে opposition activities কথা কৈছে যে তেওঁ কি অপোজ কৰিছিলে নোবেল ৰিকগনিশন কিয় দিলে সো দিকে the Nobel Prize honor her for holding the Maduro regime accountable সো দিকে তেওঁ যেটো Maduro regime আছিল তাত যিজন Maduro আছিল as a president তো তেওঁ কোৱেশ্চন কৰিছিলে যে why you are doing this you are turning into a dictator who give you the power বুজি পাইছে সো তেনেকুৱা ধৰণৰ কোৱেশ্চন কৰিছিলে মানে গভৰ্নমেন্টক একাউন্টেবল কৰিছিলে একাউন্টেবল মানে কি একাউন্টেবল মানে আছে ৰেসপন্স ওকে সো দিকে ব্ৰডাৰ কনটেক্সট to sound it contrasts Venezuela's democratic past
সো গতিকে আমি একাউণ্টেবিলিটিৰ কথা কৈ আছিলোঁ সো গতিকে একাউণ্টেবিলিটি কথাটো হৈছে কি যে ইয়াত দুটা বস্তু সোমাই থাকিব এটা হৈছে যে ইউ হেভ টু বি ৰেছপন্সিবল টু ইয়ৰ ডিউটি তোমাৰ যিটো কাম তাৰ প্ৰতি তুমি ৰেছপন্সিবল হ'ব লাগিব সেইটো ইণ্টাৰনেল হয় একচুৱেলি যে তুমি নিজে যদি শুই উঠা সোনকালে দেট ইজ ইউ আৰ ৰেছপন্সিবল ফৰ ইয়ৰ কেৰিয়াৰ কিন্তু অকল ৰেছপন্সিবিলিটি থাকিলে নহ'ব গতিকে সেইকাৰণে আৰু কি থাকিব লাগিব যে এনচাৰেবল যদি তুমি নুঠা সোনকালে তেতিয়াহ'লে কোনে তোমাক ক'ব যে হোৱাই ইউ আৰ লেট গতিকে ডেট ইজ কল ইউ আৰ এনচাৰেবল টু ছাম অথৰিটি সেইটো কয় এনচাৰেবিলিটি গতিকে যদি ৰেছপন্সিবিলিটি আৰু আনচাৰেবিলিটি দুইটা থাকে তেতিয়াহ'লে আমি তাক কওঁ একাউণ্টেবিলিটি মানে হৈছে যে ইউ আৰ ৰেছপন্সিবল এজ ৱেল এজ ইউ হেভ টু answerable to a higher authority or to the people for the all works you have done বুজি পালানে সো গতিকে এতিয়া আমাৰ সাধাৰণতে ডিক্টেটৰশ্বিপ মানে কি যে হিটলাৰ এতিয়া ইমানখিনি মানুহক যে মাৰিলে হিটলাৰ ইজ আনচাৰেবল টু ন'বডি সো গতিকে এতিয়া কোনেও তেওঁক ক'ব নোৱাৰে যে কিয় মাৰিছা ইমান মানুহক সো গতিকে হোৱাট দিছ জিউছ হেজ ডান ৰং টু ইউ সো গতিকে সেইটো ধৰণৰ কোনো কুৱেশ্যন কৰিব নোৱাৰে ডেটছ ৱাই হি ইজ বিকাম এ ডিক্টেটৰ সো ইয়াতো মাদুৰো যিজন আছিলে তেওঁ যি মনে তাকে কৰে জবৰ ক্ষেত্ৰত ধৰি লওক তেওঁ ৰিজাৰ্ভেশ্যন ক্ষেত্ৰত দিয়ে বা তেওঁ ৰাইটছৰ ক্ষেত্ৰত ধৰি লওক পাবন্দী কৰে বা তেওঁ যিখিনি ধৰি লওক প্ৰপাৰ্টি ৰাইটছ আছে সেইখিনিৰ ক্ষেত্ৰত তেওঁলোকে ৰুলছ এণ্ড ৰেগুলেশ্যন উলিয়ায় তেওঁৰ যিটো ইলেকশ্যন আছে সেই ইলেকশ্যনটো তেওঁ পেণ্ডিং কৰি ৰাখে গতিকে এইবিলাক হৈছে যে তেওঁ কৰে আৰু সেই কামখিনিৰ কাৰণে তেওঁ কাৰো প্ৰতি ৰেছপন্সিবল নহয় বা কাৰো প্ৰতি একাউণ্টেবল নহয় মানে আনচাৰেবল নহয় সো গতিকে এই ধৰণৰ কথা আছিলে সো গতিকে এই মানুহগৰাকীয়ে কি কৈছিলে তেওঁক একাউণ্টেবল কৰিছিলে তেওঁ সুধিছিলে যে প্লিজ টেল আছ বিকজ ইউ আৰ দ্য প্ৰেচিডেণ্ট অফ ছাম পিপল অফ দিছ ভেনিজুৱেলা অ'কে সো গতিকে ডেম'ক্ৰেটিক ৰাইটৰ ওপৰত তেওঁ মাত মাতিছিলে ইনস্পায়াৰিং দ্য পিচফুল ৰেজিষ্টেঞ্চ দ্য আৰ্টিকল কোটছ হাৰ অন দ্য থ্ৰেছহোল্ড অফ ভিক্টৰী এণ্ড দ্য ৰেফাৰেঞ্চ US ছাপৰ্ট It contrasts Venezuela's democratic past with its current authoritarian state, noting economic collapse and human rights abuse and international isolation under Maduro. So, international isolation asile, kanki democracy jetia collapse hoy, tile kono country support nokore because azir dinot hetue eta virtue hoy, mane hetu eta value hoy je you have to be if you are establishing a state then it must be ডেমক্ৰেটিক তেতিয়া একচুৱেলি বহুতে সেইটো ভাল পায় বা সেইটো মানে এপ্ৰিচিয়েট কৰে অ'কে যিটো আমাৰ আফগানিস্তানৰ লগত অলপ আগত আমি কৈছোঁ যে আফগানিস্তানৰ এতিয়া ডেমক্ৰেচি নাই চ' গতিকে সেইকাৰণে আমি অলপ সংকোচ কৰিছোঁ যে আফগানিস্তানৰ লগত আমি কেনেকৈ তেতিয়াহ'লে বাইলেটাৰেল ৰিলেশ্যন আগবঢ়াম বিকজ উই ভেলু ডেমক্ৰেচি আমাৰ গোটেই বস্তুটো ডেমক্ৰেচিৰ ওপৰতে টিকি আছে বা যি নহওক অ'কে লেটছ মুভ এহেড Okay, so next article says that real need is a holistic demographic mission. So গতিকে আমি গম পাইছোঁ যে আমাৰ কি আছে যে এটা এডভান্টেজ আছে সেইটো হৈছে যে আমাৰ বেছিভাগ পপুলেশ্যনৰ প্ৰায় 65% পিপল আৰ আণ্ডাৰ 29 এজ চ' গতিকে সেইকাৰণে আমি কৈছোঁ যে ইউথ পুলটো বেছি আমাৰ বুজি পাইছেনে বহুত লেবাৰ ফ'ৰ্চ আছে সেইকাৰণে চ' সেইটোকে আমি কি কৈছোঁ যে তাৰ পৰা আমাৰ ইকনমিক গ্ৰ'থ হ'ব পৰা বহুত চান্সেছ আছে কেলৈ কাৰণ কি আমাৰ ইয়ালৈ মানে ফৰেন প্লেয়াৰ্ছ বা ডমেষ্টিক যিখিনি ধৰি লওক ইনভেষ্টৰ আছে তেওঁলোকে ইনভেষ্ট কৰিব কাৰণ কি আমাৰ ওচৰত কি আছে লেবাৰ ফ'ৰ্চ আছে এণ্ড লেবাৰ ইজ দ্য ওৱান অফ দ্য ফ'ৰ আমি কি বুলি কৈছোঁ যে ফেক্টৰ অফ প্ৰডাকশ্যন হয় যদি লেবাৰ বেছি আছে তাৰমানে কি লেবাৰ কষ্টটো কম হৈ যাব চিপ হ'ব লেবাৰটো গতিকে যদি য'তে চিপ লেবাৰ হয় মানে কি ইনপুট কষ্টটো কম হৈ যাব ইনপুট কষ্ট কম হোৱাৰ লগে লগে প্ৰফিটটো বেছি হ'ব চ' গতিকে কেপিটেলিষ্ট আৰ ইণ্টাৰেষ্টেড টু ইনভেষ্ট ইন দ'জ ইকনমিজ ৱেৰ দ্য লেবাৰ ফ'ৰ্চ আৰ ভেৰি হিউজ এণ্ড ইণ্ডিয়া ইজ ওৱান অফ দ্য prime location to get that advantage so যিটোকে আমি কৈছোঁ যে কেনেকে পপুলেশ্যনটো বা ইকনমিক বেনিফিটটা আমাৰ খোল খাই আছে so গতিকে সেইটোকে আমি কৈছোঁ ডেম'গ্ৰাফিক ডিভিডেণ্ড কাৰণ কি ডেম'গ্ৰাফি ইজ দ্য ষ্টাডি অফ পপুলেশ্যন এণ্ড আৱাৰ ইউথ পুল হেজ গিভ দেট এডভান্টেজ টু ইণ্ডিয়া দেট আৱাৰ ইকনমি উইল গ্ৰ' মাছ মোৰ because of the young labor force সেইটোকে আমি কৈছোঁ যে ডেম'গ্ৰাফিক ডিভিডেণ্ড কিন্তু এতিয়া ডেম'গ্ৰাফিক ডিভিডেণ্ড হ'বলৈ হ'লে অকল ইউথ পুলৰ নাম্বাৰটো হ'লে নহ'ব ইট ইজ নট অনলি এবাউট কোৱান্টিটি দেয়াৰ ইজ অলছ' এন এছপেক্ট অফ কোৱালিটি হাউ ইজ দ্য কোৱালিটি অফ দেট লেবাৰ ফ'ৰ্চ কাৰণ কি আমাৰ ছাইডতে যিজন মানে বাংলাদেশ আছে ভিয়েটনাম আছে বা চাইনা আছে ইয়াতো ধৰি লওক কি আছে বহুত হিউজ পুল অফ য়াং লেবাৰ্ছ আছে যদি আমাৰ যিটো ধৰি লওক আমাৰ কৈছোঁ যে 29 ইয়াৰৰ ভিতৰত আমাৰ 65% পপুলেশ্যন আছে চাইনাত সেইটো 35 আছে
তথাপিতো আছে ন সো ইয়াত এটা কথাটো হৈছে যে অকল আমি নাম্বাৰটোৰ কাৰণে খেলিলে নহ'ব ইয়াতে নাম্বাৰটোৰ লগত আৰু এটা বস্তু আছে এইটো যে কোৱালিটি অফ দোজ পপুলেশ্যন বা কোৱালিটি অফ দোজ ইউথ that we are going to employ so the quality to কোপা নিৰ্ণয় হ'ব the education their health their skill বুজি পাইছেনে their ability to adopt the technology and their soft skill এইবিলাক বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে সো গতিকে সেইখিনি বস্তু তেওঁলোকৰ থাকিব লাগিব তেতিয়াহে একচুৱেলি আমি ডেমোগ্ৰাফিক ডিভিডেণ্ডটো পাম সো গতিকে মিছনটো কি মিছনটো হৈছে যে উই হেভ দ্য নাম্বাৰ বাট উই ডোণ্ট হেভ দেট এডিকুৱেট কোৱালিটি অফ দোজ নাম্বাৰ্ছ মানে আমি নিজৰ লেবাৰ ফ'ৰ্চটো কোৱালিটি বঢ়াব লাগিব তাৰ কাৰণে তেওঁলোকক ভেলু এডুকেশ্যন দিব লাগিব তেওঁলোকক স্কিল দিব লাগিব তেওঁলোকক ছফ্ট স্কিল শিকাব লাগিব তেওঁলোকৰ যিটো হেল্থ আছে সেই হেল্থৰ পেৰামিটাৰবিলাক আমি ইম্প্ৰুভাইজ কৰিব লাগিব বাই প্ৰভাইডিং ৰেগুলাৰ PDS বা ৰেগুলাৰ প্ৰটিন ৰিচ ডায়েটছ সেইখিনি বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে বা আমি এটা পাৰ্চুৱেশ্যন মডেল বা আমাৰ এটিটিউডনেল চেঞ্জ আনিব লাগিব যে উই হেভ টু ব্ৰিং এ হেল্ডি বডি টু গেট দ্য এমপ্লয়মেণ্ট আজিৰ দিনত আমি কেইজন মানুহে এইটো ভাবিছোঁ যে আপুনি হেল্ডি হ'ব লাগিব তেতিয়াহে আপুনি চাকৰি পাব আজিৰ দিনত আমি এইটোৱে ভাবিছোঁ ন যে আপুনি চোকা হ'ব লাগিব তেতিয়াহে চাকৰি পাব কিন্তু একচুৱেলি সেইটো নহয় একচুৱেলি আপোনাৰ কথাটো হৈছে যে ইউ মাষ্ট অলছ' বি হেভ গুড হেল্থ ইফ ইউ আৰ টু অবেছ দেন ইফ ইউ গ' টু এনি ইণ্টাৰভিউ even if it is in APSC then they will have some doubt on you that whether you will be performing good if you are selected in APSC or in some enforcement level inspectors because in those fields you have to go out from the office there most of the duties are in the field you have to visit lot of field visits so the yat etu issue ase so the ami attitudinal change anibo lagibo je manu bilake bhalke kaam koribo lagibo আৰু ভালকে এমপ্লয়মেণ্ট পাবৰ কাৰণে তেওঁলোকৰ হেল্থটো ভাল হ'ব লাগিব প্লাছ তেওঁলোকৰ স্কিল থাকিব লাগিব স্কিল মিনছ স্কিল প্লাছ ৰিস্কিল কেলে কাৰণ নতুন নতুন টেকন'লজি আহি আছে আজিৰ দিনত যদি কোনোবাই এআইটো কি নাজানে এআইটো কেনেকৈ ইউজ কৰিব লাগে নাজানে চেট জিপিটিত কামাণ্ড এটা দিব নাজানে অকল চেট জিপিটিটো থাকিলেই নহ'ব চেট জিপিটি গিভছ গুড আউটকাম ইফ ইউ প্ৰভাইড ছাম গুড ইনপুট সেইটো বহুত ইম্পৰ্টেণ্ট হয় আপুনি কেনেকৈ তাক কামাণ্ডটো দিছে তাৰ ওপৰতহে সি ভালকৈ আপোনাক আনচাৰ এটা বনাই দিব সো গতিকে এনেকুৱা নহয় যে মডেলটোৱে নিজে নিজে কাম কৰে তাক সুধিবও জানিব লাগিব সো গতিকে সেইবোৰ স্কিল সো গতিকে আপোনাৰ বেলেগ বেলেগ আৰু ধৰণৰ ঢেৰ স্কিল আছে সো গতিকে সেই স্কিলবিলাক আমি এডুকেশ্যন লেভেলৰ পৰা বা আফটাৰ গ্ৰেজুৱেশ্যন বা ডিউৰিং গ্ৰেজুৱেশ্যন উই হেভ টু প্ৰভাইড দেম স্কিল আৰু তাৰ কাৰণে আমাৰ ধৰি লওক গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ আছে সেইখিনি বহুত ইম্পৰ্টেণ্ট হয় বিকজ আছাম গভৰ্ণমেণ্ট হেজ অ'পেন এ ডেডিকেটেড স্কিল ইউনিভাৰ্চিটি ইন মঙলদৈ সো গতিকে স্কিলৰ কাৰণে আমি বহুত কাম কৰিছোঁ যেনেকৈ প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনা সো গতিকে এইবিলাক বস্তু আছে সো ইয়াত সেইটোকে আমি কি কৰিছোঁ এই আৰ্টিকলটোত সেইটোকে ষ্ট্ৰেছ দিছে যে ৰিয়েল যদি আমি ডেমোগ্ৰাফিক ডিভিডেণ্ডটো পাবলৈ হয় তেতিয়াহ'লে আমি হলিষ্টিক কি কৰিব লাগিব সেই ডেমোগ্ৰাফিটো কোৱালিটি ইম্প্ৰুভাইজ কৰিব লাগিব সো হলিষ্টিক মানে বহুত দ্য দ্য এডুকেশ্যন স্কিল হেল্থ ছফ্ট স্কিল এই গোটেইখিনি বস্তু ডেভেলপ কৰিব লাগিব অ'কে সো ইয়াৰ মেইন আৰ্গুমেণ্টখিনি এইখিনি আছিলে So here I mean already that the broad scope is that the mission must examine the demographic transition over the last 2 decades, focusing on the 3 components: the fertility, mortality, and migration, and their linkages with the age, sex composition, regional distribution, health, education, livelihood features. So this is very important. Health, education. So the imbalances infrastructure, imbalance human capabilities. So the across the regions and the existing infrastructure education landscapes created dream India aspiration for the affluent. So the issue of migration কথা কৈছে on longevity aging so the এতিয়া লাহে লাহে আমাৰ যিখিনি ধৰক পপুলেশ্যন আছে এইটো এজিং হৈ গৈ আছে বুজি পাইছেনে এতিয়া যদি ধৰক আমাৰ 10% কি আছে যে পিপল এবভ 60 ইয়াৰ্ছ আছে 60 প্লাছ এজৰ মানুহ কিমান আছে ইণ্ডিয়াত সেইটো হৈছে 10% মানে 140 crore পিপল আছে so গতিকে 140 crore 10% মানে কি 14 কোটি 14 crore ঠিক আছে সো এতিয়া কৈছে কি যে এতিয়া হৈছে 2025 কিন্তু ষ্টেটিষ্টিক্যাল সাৰ্ভে এটো কৈছে যে বাই 2050 দ্যাট নাম্বাৰ উইল বি ডাবল মানে 20% হৈ যাব 20% above 60 years কেতিয়া বাই 2050 সো গতিকে লাহে লাহে এজ পপুলেশ্যনটো হৈ আছে ন সো মানে আমাৰ ডেমোগ্ৰাফিক ডিভিডেণ্ডৰ এটা উইন্ডো আছে কিমান দিনলৈকে আমি এই ডেমোগ্ৰাফিক ডিভিডেণ্ডটো পাম আৰু লাহে লাহে আমি দুটা কাম কৰিব লাগিব এতিয়া এটা কামটো হৈছে যে আমি ইয়াংখিনিক স্কিল প্ৰভাইড কৰিব লাগিব কিন্তু এই সময়ছোৱাতে আমি অমৃতকালৰ সময়ছোৱাতে আমি গেৰিয়াট্ৰিক্স যিটো আছে বা যিটো সিলভাৰ ইকনমি বুলি কৈছোঁ যিটো ইকনমি ইট ইজ ৰিলেটেড টু দা এজিং পপুলেশ্যন
গতিকে সেইটোকো কিন্তু আমি লগে লগে তাক আমি কি কৰিব লাগিব ডেভেলপ কৰি গৈ থাকিব লাগিব কিন্তু এট দি এণ্ড লং টাৰ্মত গোটেই বস্তুটো চিলভাৰ ইকনমি হৈ যাব বুজি পাইছেনে কাৰণ কি লং মানে 2050 ভিতৰত বেছিভাগ নহয় 20% পিপুল উইল বি এবভ 60 years 50 প্লাছ মানুহৰ সংখ্যা আৰু এগেইন 15% আপুনি ধৰি থওক চ' 35% পিপুল মোৰ দেন 50 years হ'ব চ' গতিকে সেইটো এটা ডাঙৰ আকৌ ইকনমি এটা অপৰচুনিটি খোল খাই যাব যে আপুনি এতিয়া ফ'কাছ দিব লাগিব নট ইন দ্য ইউথ বাট অলছ' ইন দ্য গেৰিয়াট্ৰিক্স মানে old people so গতিকে old people কাৰণে এতিয়া কি দৰকাৰ যে তেওঁলোকক লিভিং এসিস্টেন্স লাগে তেওঁলোকক হিয়াৰিং এইডছ লাগে বা তেওঁলোকৰ কি লাগে যে তেওঁলোকক সোশ্যাল সিকিউৰিটি লাগে so গতিকে এইবিলাক বস্তু আপোনালোকক কি হ'ব লাগিব লাহে লাহে ইকনমিটো সেইফালেও কি কৰিব লাগিব এডজাষ্ট কৰিব লাগিব বা সেইফালেও আমি ধ্যান দিব লাগিব সেইটো এটা ইম্পৰ্টেন্ট কথা হিডেন কথা এটা so গতিকে ডেমোগ্ৰাফিক ডিভিডেণ্ড মানে অন্য এইটো মানে মিছনটো এনেকুৱা হ'ব নালাগিব যে অকল আমি মানে ইউথৰ ওপৰতে জোৰ দি থাকিম এতিয়া প্ৰায়ৰিটিটো ইউথ হয় কিন্তু লাহে লাহে গ্ৰেজুৱেলি আমি ইউথৰ পৰা আমি গেৰিয়াট্ৰিক্সলৈ শিফ্ট হ'ব লাগিব কিন্তু সেই শিফ্টটো যাতে আমি এটা হোমৱৰ্ক কৰিব লাগিব ন যে কেনেকৈ আমি ধৰি লওক কৰিম সেইটো আমি এতিয়াৰ পৰা কৰিব লাগিব তেতিয়াহে আনাডাৰ 25 yearsৰ পিছত আমি সেই 20% পিপুলৰ কাৰণে এটা ইকনমিক প্লেটফৰ্ম বনাই দিব পাৰিম যাতে তেওঁলোকৰো কি হ'ব পাৰে মানে তেওঁলোকৰ থ্ৰুৱেদি আমাৰ ইকনমিটো ডেভেলপ হ'ব পাৰে বুজি পাইছেনে মই কি কৈছোঁ গতিকে সেইখিনি বস্তু আমাৰ কাৰণে এটা হিডেন বস্তু সোমাই আছে অ'কে গতিকে লেটছ মুভ আহেড So here he can say that true mission to ki hobo the true mission needs to be an intellectual discourse to combat the marginalization and the inclusion based on the demographic data it should offer a retrospective and prospective dimension of population and build a future on a humanity and sustainable alteration so here hekini kotha yat koa goise okay let's move ahead okay next যেটো কথা কৈছে হেতু আছে যে গ্ৰীণ হাইড্ৰোজেন ইকনমি এটা গ্ৰীণ হাইড্ৰোজেন ইকনমিটো আমি কোড ইউজ কৰিম কোড গ্ৰীণ হাইড্ৰোজেন ধৰক ইউজ কৰিম হেতু ইয়াত কৈছে যে আমাৰ যিখিনি পোৰ্টছ আছে সেই পোৰ্টখিনিকে আমি গ্ৰীণ হাইড্ৰোজেনৰ সোৰ্স বনাব বা তাৰ উৎস বনাব বুজি পাইছেনে কাৰণ কি পোৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আৰ গ্ৰোইংলি ইনক্ৰিজ ইন ইণ্ডিয়া কাৰণ কি উই হেভ 7500 কিলোমিটাৰ্ছ অফ কোষ্ট লাইন so গতিকে তাৰ দুইটা কোষ্টতে আমি কি দিছে লট অফ পোৰ্টছ আৰ দেয়াৰ ইণ্টাৰনেশ্যনেল পোৰ্ট আছে বিগ পোৰ্টছ আছে আৰু আমি কি কৈছোঁ ইনলেণ্ড ৱাটাৰৰ কাৰণে আমি পোৰ্টছ কৰিছোঁ যেনে ধৰি লওক আমাৰ গুৱাহাটীত কি আছে যে এটা গেটৱে অফ আছাম বুলি বা গেটৱে অফ নৰ্থ ইষ্ট বুলি এটা আমি পোৰ্ট এটা বনাই থৈছোঁ ন so গতিকে এই পোৰ্টছবিলাক যদি আমি তাত বহুত মানে এনাৰ্জি ইণ্টেনচিভ হয় so তাক যদি আমি গ্ৰীণ কৰিব পাৰোঁ মানে গ্ৰীণ হাইড্ৰোজেনৰ যদি তাত আমি ইউজ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ এনাৰ্জি ট্ৰেনজিশ্যনটোত এটা এডভান্টেজ থাকিব So an Indian PPP initiative can create green industrial corridors and shipping fleets. India's port can emerge as a green energy hub. বুজি পাইছেনে যেটো আমাৰ এই আৰ্টিকলটো হেতু এটা কি দিছে এটা ডাইমেনশন এটা দিছে যে আমি পোৰ্টখিনি থ্ৰুৱেদি গ্ৰীণ হাইড্ৰোজেনটো বা গ্ৰীণ এনাৰ্জিটো আমি মানে এটা ট্ৰান্সফৰ্মেটিভ ষ্টেজলৈ আমি লৈ যাব পাৰোঁ The main argument is that the Indian ports are uniquely positioned to be the gateway to India's green hydrogen economy and can be become the green hydrogen hub during both national and global transition. Government focus kotha koise like the Dindayal port, Paradip port, Dindayal port to dholok amar kod ase je Kolkata ase, Paradip port to amar Orissa ase. Ebilak apnalokor karone ki hoy karone important hoy ei ports kotha kintu apnalokor prelims ot ahibo. Eta port bla bosturu kebol okol enukwa nohoy je এতিয়াহে আছে প্ৰেজেন্ট কনটেক্সটহে পোৰ্ট আছে এনেকুৱা নহয় এনচিয়েন্টটো কিছুমান পোৰ্ট আছে এনচিয়েন্ট পোৰ্টবিলাক ইউপিএসচিত বাৰে আহে যেনেকৈ পম্পুহাৰা পুহাৰ বুজিছেনে আৰাইকামাদু গতিকে ঠিক তেনেকৈ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ সময়ত ধৰি লওক ইয়াত আছিলে বহুত লোথাল আছিলে ঠিক তেনেকৈ ধৰি লওক আৰু কেইটামান পোৰ্ট আছিলে আলাইড বিন হোপ বুলি এটা পোৰ্ট এটা আছিলে কেইটামান মই পাহৰি গৈছোঁ গতিকে এই পোৰ্টছবিলাক যিবোৰ আছে যে এনচিয়েণ্ট পিৰিয়ডত কোনকেইটা পোৰ্ট আছিলে ঠিক তেনেকৈ আমাৰ সংগম এজত কোনকেইটা পোৰ্ট আছিলে চোলা ডাইনেষ্টিৰ সময়ত পিছত কোনকেইটা পোৰ্ট আছিলে মেডিয়েভেল টাইমত কোনকেইটা পোৰ্ট আছিলে সেইবিলাক যাতে আপোনালোকে ভালকৈ মনত ৰাখে আৰু এতিয়া প্ৰেজেণ্ট কনটেক্সটত কোনকেইটা ইম্পৰ্টেণ্ট পোৰ্ট আছে যেনেকৈ ধৰি লওক আমাৰ কলিকতাত এটা পোৰ্ট আছে যিটো আমি দীনদয়াল পোৰ্ট বুলি কৈছোঁ পাৰাদ্বীপ বুলি যিটো আছে এইটো উৰিষ্যাত আছে ঠিক তেনেকৈ VO চিদাম্বৰম পিল্লাই বুলি যিটো পোৰ্ট আছে VO চিদাম্বৰম ঠিক আছে গতিকে এই পোৰ্টটো আছে চেন্নাইত গতিকে এইখিনি বস্তু আমি জানিব লাগিব বুজি পাইছেনে কোনটো কোষ্টত কোনটো পোৰ্ট আছে ঠিক তেনেকৈ আমাৰ কাণ্ডলা পোৰ্টটো আছে গুজৰাট বুজি পাইছেনে জৱাহৰলাল নেহৰু টানেলটো আছে সেইটো আছে আপোনাৰ মহাৰাষ্ট্ৰত গতিকে সেই পোৰ্টবিলাকৰ ওপৰত আপোনালোকৰ প্ৰিলিমছত
ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে গতিকে এতিয়া কি কৈছে যে আমাৰ যিহেতু সৰ্বানন্দ সোণোৱাল পৰ্ট মিনিষ্টাৰ হয় শ্বিপ এণ্ড পৰ্ট মিনিষ্টাৰ গতিকে সেইফালৰ পৰা আপোনালোকৰ আহিব পাৰে অসমত ঠিক আছে গতিকে তেওঁ কি কৈছে যে ভিঅ চিদাম্বৰম পিলাই পৰ্টটো আৰু পাৰাদীপ পৰ্টটো গ্ৰীণ হাইড্ৰজেনৰ আৰু মেৰিটাইম লেন্স মানে গ্ৰীণ হাইড্ৰজেন পৰ্ট হিচাপে তেওঁ অলৰেডি ক্ৰিয়েট কৰিছে মানে তাত কি হ'ব যে যিটো হাইড্ৰজেন গেছ বা হাইড্ৰজেন এনাৰ্জি মানে আমি পাম সেইটো সোলাৰ এনাৰ্জি থ্ৰুৱেদি পাম বা উইণ্ড এনাৰ্জি থ্ৰুৱেদি পাম কাৰণ কি আমাৰ কোষ্টেল এৰিয়া দুটা এডভান্টেজ আছে এটাটো হৈছে যে আপুনি কোষ্টত মানে সোলাৰ পেনেল বহাই দিব পাৰে তাৰপৰা আপোনাৰ ৰিনিউৱেবল এনাৰ্জি ওলাব সেই ৰিনিউৱেবল এনাৰ্জিটো আপুনি ইলেক্ট্ৰলাইটছ মানে ইলেক্ট্ৰলাইচিছত খৰচ কৰিব আৰু তাৰপৰা আমাৰ কি হ'ব হাইড্ৰজেন ব্ৰেক হ'ব হাইড্ৰজেন ব্ৰেক হৈ পেলাই আমাৰ কি হ'ব ধৰি লওক এইটো water form hobo and energy will emit and that energy is called hydrogen energy okay so hetu green hydrogen hobo par bahut chances ase amar tat kele kan ki coastal area tat bahut wind speed ase offshore onshore wind speed ami dekhisu ami geography ki paisu je amar land bridge and sea bridge যে ল্যান্ড ব্ৰিজ সি ব্ৰিজ বহুত এক্টিভ হৈ থাকে ক'ত কোষ্টেল এৰিয়াত গতিকে সেই উইণ্ডখিনি আমি টাৰ্বাইনখিনি চলাবৰ কাৰণে ইউজ কৰিব পাওঁ আকৌ সেই টাৰ্বাইনখিনিৰ পৰা আমি গ্ৰীণ হাইড্ৰজেন উৎপন্ন কৰিব পাওঁ বুজি পাইছেনে গতিকে সেইটো কাৰণে আমাক কৈছে যে পৰ্টখিনি আমাৰ গ্ৰীণ হাইড্ৰজেনৰ এটা চ'ৰ্চ হিচাপে ইমাৰ্জ হ'ব পাৰে কম্পিটিটিভ এজৰ কথা ইয়াত কোৱা গৈছে ঠিক তেনেকৈ ষ্ট্ৰেটেজিক একশ্যন আমি অলৰেডি কৰিছোঁ যে গেটৱে টু গ্ৰীণ এণ্ড টেকলিং চেলেঞ্জেছ যিখিনি ধৰি লওক আমাৰ চেলেঞ্জেছ আছে সেই চেলেঞ্জেছখিনি আমি টেকেল কৰিবৰ কাৰণে ইউজ কৰিব গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ